এতিয়া টিকেট লোৱাৰ কাৰণে ৱেইট কৰি আছোঁ। টিকেট ল'লোঁ, টিকেট লোৱাৰ লগতে মানে ইউটিউবত ভিডিঅ' কৰাৰ বাবে পাৰ্মিশ্যনো ল'লোঁ, তাৰ বাবেও এক্সট্ৰা পইচা লাগিল। টিকেট মানে চিন হৈ গ'ল, আহি আহি পালোঁ ছায়েন্স মিউজিয়াম। প্ৰথমতে এইপিনে যাম আমি, তাৰপিছত ঘূৰি মাৰোঁ। গোটেই দিনটো আছোঁ এই মিউজিয়ামত, মানে বহুত মজা হ'ব, আপোনালোকে চাই থাকক মাত্ৰ। বেছি মানে কিবা কিবি কোৱাৰ মানে আজি মুহূৰ্ত নাই, বেছি কেনেকুৱা বা লাগিছে। চাই লওক ধুনীয়া, মানে এরোপ্লেন। If you're new to my channel, press the subscribe button and press the bell icon to never miss any update from my channel. মই মানে এইবিলাক বস্তুৱে চাওঁ, মানে কিবা টেকন'লজি বা কিবা টেকনিকেল বস্তুবিলাক চাই কিনে ভাল পাওঁ, আৰু সেইকাৰণে আহিলোঁ এইখন ছায়েন্স মিউজিয়ামলৈ আৰু আপোনালোককো দেখুৱাওঁ। এতিয়া এইটো চাই লওক। এতিয়া আগতে এইটো চাই লওঁ, সেইটো ঘূৰি আছে কিবা এটা টেকন'লজিৰ সহায়ত, মানে ঘূৰি আছে। এইটো আগতে দেখাই লওঁ, তাৰপিছত মানে ভিতৰলৈ সোমাই যাম। এতিয়া বলক বলক ছায়েন্স মিউজিয়ামৰ কিছুমান টেকনিকেল বস্তু দেখুৱাম, টেকনিকেল বস্তু। আৰু এতিয়া সোমাম এইখন দুৱাৰেৰে সোমাম। সোমাই পেলাই বহুত বস্তু আছে চাব পাৰে, আহক। এয়া আহি আছে, মজা, বহুত বস্তু দেখুৱাম, আপোনালোকে মাত্ৰ চাই থাকক। আৰু আহিলোঁ এতিয়া ফাইনেলি ছায়েন্স মিউজিয়াম, বহুত টেকন'লজিৰ বস্তু আছে, আপোনালোকে মানে ভিডিঅ'টো শেষলৈ চাব। প্ৰথমতে মানে একফালৰ পৰা সকলোবিলাক বস্তু দেখি যাম। আৰু এইপিনে আছে চাওক, কিছুমান কম্পিউটাৰ, এনেকৈ কম্পিউটাৰবিলাক দিয়া আছে, এনেকৈ লৰাই লৰাই এইটো মানে পইণ্ট, মাউছ পইণ্টাৰ আছে, এনেকৈ লৰাই লৰাই সকলো এডুকেশ্যনেল বস্তুবিলাক শিকিব পাৰে। আৰু মানে বহুত বস্তু আছে চাব পাৰে, মই আৰু ইমান বেছি নাচাওঁ, মানে গোটেইখিনি চাব লাগিব। তাৰপিছত আৰু গোটেইখিনি চাই পেলাই গুচি যাম। এইপিনে চাই লওক, এইটো মানে অনলি কেৱল সদস্যসকলৰ বাবে, এইটো লেবৰেটৰী কিজানি।
ৱৰ্ল্ড অফ কেমিষ্ট্ৰি ৰুমটোৰ ভিতৰত সোমাই যাওঁ, সকলোবিলাক কেমিষ্ট্ৰিৰ বস্তু আছে, চাম আমি কি কি বস্তু আছে। মজা আৰু এইবিলাক চাওঁ। আৰু আৰু এইটো এইটো হৈছে কিছুমান মানে বান্ধনী, হাইড্ৰজেন বান্ধনীবিলাক, মানে এইটো হাইড্ৰজেন বান্ধনীৰে এনেকুৱা গঠিত হৈ থাকে। এতিয়া চাওক পেৰিয়ডিক টেবুল, মেইনলি মানে একচুৱেলি কেমেষ্ট্ৰিত আগবাঢ়িবৰ বাবে মানে বেছিক প্ৰথমতে লাগে এইকেইটা বস্তু, পেৰিয়ডিক টেবুল, এইকেইটা হৈছে পেৰিয়ডিক টেবুল। এই গোটেইকেইটা আমি জানিব লাগিব একেবাৰে এ টু জেড ভালকৈ জানিব লাগিব, তেতিয়াহে আমি কেমেষ্ট্ৰিত মানে সহজে আগবাঢ়িব পাৰিম। এইকেইটাই প্ৰথম মানে কনচেপ্ট লাগিব আমাৰ। আৰু এইটো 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 এজন ছাইণ্টিষ্ট, এইজনৰ নাম কি কওকচোন, আপুনি কমেণ্ট কৰি কওক। বিখ্যাত ৰসায়নবিদ, এইজনৰ নাম প্ৰথমতে আপুনি কমেণ্ট কৰি কওক, তাৰপিছত মই নামটো কৈ দিম। এচিড এণ্ড বেছ, এচিড আৰু খাৰক, পি এইচ স্কেল। ইয়াত কিছুমান মানে নোটচ দিয়া আছে, এইবিলাক ফ'ল' কৰি আপুনি সকলোবিলাক গম পাব পাৰে। পি এইচ স্কেল কনচেপ্ট অফ এচিড এণ্ড বেছ, আপুনি কনচেপ্ট পাব পাৰে এচিড আৰু বেছ মানে অম্ল আৰু খাৰকৰ কনচেপ্ট পাব। এতিয়া এইটো এনেকৈ চুইচ টিপিব লাগিব, চুইচ টিপাৰ লগে লগে ঘূৰি ঘূৰি উঠিব। হেল্ল' ফ্ৰেণ্ডছ, মানে এটা প্ৰব্লেম হ'ল কি জানেনে, এতিয়া প্ৰব্লেমটো হৈছে টাইম বহুত অভাৰ হৈ গ'ল, সেইকাৰণে গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ। তাৰ বাবে দুই তিনিটা পাৰ্ট কৰি ছায়েন্স মিউজিয়ামৰ ভিডিঅ'কেইটা আপলোড কৰিম। তো আজি ভিডিঅ'টো ইমানে পৰিসমাপ্ত ঘটালোঁ।